হ্যালো ক্লাস থ্রি, কি খবর? আজি আমি ক্লাস থ্রির লেসন ফাইভর কবিতা এটা পড়ব ওলাইছো, ঠিক আছে? কি নাম হয় কবিতাটোর? লিটিল রেইন ড্রপস। কি নাম হয় কবিতাটোর? লিটিল রেইন ড্রপস। আচ্ছা, এইটো চোৱাচোন, ছবি এইটো ছবি দেখা পাইছা নে? ইয়াতে কেইটামান লৰা ছোৱালী ঘূৰি আছে, ইয়াৰ ৰাস্তাত চোৱাচোন পানী ভৰি গৈছে, হয়নে? আৰু ছোৱালীকেইজনীয়ে ল'ৰাটোৱে পানী চুপুক ঝাপাক মাৰি আছে, হয়নে নহয়? আরে এইটি চোৱাচোন, ছোৱালীজনী ছাতি লৈ কি কৰি আছে? বৰষুণৰ পৰা বাচি আছে, হয়নে? আৰু এইটো চোৱা, ছোৱালী এটা আছে, ল'ৰা এটা আছে, কাগজৰ নাও বনাই পেলাই পানীত এৰি আছে। আৰু এইটো চোৱাচোন, হাঁহ আছে, কি ধুনীয়া বৰষুণ হৈ আছে। তোমালোকে বৰষুণত ওলোৱা নে? কি ধুনীয়া লাগে ন বৰষুণত ওলালে? মজা লাগে না? ভাল লাগে না চাই? আচ্ছা, আজি আমি এই বৰষুণৰ ওপৰতে কবিতা এটা পঢ়িম, ঠিক আছে? তাৰ আগতে আমাক কিতাপত কৈছে যে এইটো ছবি চাই পেলাই কিবা এটা ভাবিব দিছে। কি ভাবি আছা তোমালোকে? কি কৰি আছে ইহঁতে, হয়নে? এই ল'ৰা ছোৱালীকেইটাই কি কৰি আছে সেইটো আমাক ভাবিব দিছে, ঠিক আছে? তাৰপিছত ইয়াতে চোৱা কি কৈছে, টেল ইয়ৰ ফ্ৰেণ্ড হোৱাট ইউ ডু অন এ ৰেইনি ডে। তুমি মোক জনাবাচোন তোমালোকে বৰষুণ দিয়া দিনা কি কৰা, যিদিনাখন বৰষুণ হয় সিদিনাখন তোমালোকে কি কৰা। আৰু কৈছে, ইউ মে টেক হেল্প ফ্ৰম দ্য বক্স বিলো। আৰু এইখিনি তলত চোৱাচোন, এক দুই তিনিটা লাইন কৈছে, এই তিনিটা লাইন হয়তো কোনটো কৰা, কাগজৰ নাও বনোৱানে? কাগজৰ নাও বনাই যে নদীত এৰি দিয়ে, পানীত এৰি দিয়ে যে, তাক নাওটো লৰি থাকে, কি ভাল লাগে, হয়নে? আৰু কি কৈছে, আই জাম্প ইন দ্য ৰেইন ৱাটাৰ। বৰষুণৰ পানী ঝুপুক ঝাপাক ঝুপুক ঝাপাক, হয়নে? ৰাস্তাত যেতিয়া পুখুৰীত বা কৰবাত যদি খালে মানে পানী যদি জমা থাকে, কি কৰো আমি, জুপিয়াই থাকো নে? সেইটো। আৰু কি কৈছে, আই ইউজ এন আমব্ৰেলা। আৰু বৰষুণ হলে ছাতি ইউজ কৰো। ছাতি কোনে কোনে ইউজ কৰে, আৰু কাগজৰ নাও কোনে বনায়, আৰু পানীত কোনে কোনে খেলে, মোক জনাবাচোন, ঠিক আছে? মেছেজ কৰিবা, গম পাই যাম। তাৰপিছত আমি কবিতাটো আৰম্ভ কৰো, ঠিক আছে? মই প্ৰথমে পঢ়িম, তোমালোকে শুনিবা, আকৌ মই পঢ়িম, তেতিয়া তোমালোকে মোৰ লগত কবা, তাৰপিছত আকৌ আমি গান গাম, গান গাই পেলাই পঢ়িম, ঠিক আছে? হবনে? ক্লাছ থ্ৰী ৰেডি? চলো ষ্টাৰ্ট। মই এটা এটাকে কৈ গৈ আছো, হা, শুনিবা। অ' ৱেৰ ডু ইউ কাম ফ্ৰম, ইউ লিটিল ড্ৰপছ অফ ৰেইন। পিটাৰ পাটাৰ পিটাৰ পাটাৰ ডাউন দা উইণ্ড' পেন, দে ৱণ্ট লেট মি ৱাক, এণ্ড দে ৱণ্ট লেট মি প্লে, এণ্ড দে ৱণ্ট লেট মি গ' আউট অফ ডোৰ্ছ এট অল টুডে। শুনিলা? এতিয়া মোৰ লগত কৈ যোৱা, অ' ৱেৰ ডু ইউ কাম ফ্ৰম, ইউ লিটিল ড্ৰপছ অফ ৰেইন। পিটাৰ পাটাৰ পিটাৰ পাটাৰ ডাউন দা উইণ্ড' পেন, দে ৱণ্ট লেট মি ৱাক, এণ্ড দে ৱণ্ট লেট মি প্লে, এণ্ড দে ৱণ্ট লেট মি গ' আউট অফ ডোৰ্ছ এট অল টুডে। হৈছেনে? হা, এতিয়া আমি গানৰ নিচিনা গাম। তোমালোকে ভিডিঅ' কিন্তু ৰিপিট কৰি কৰি শুনিবা, হা, নহ'লে নুসুমাব। বাৰে বাৰে শুনিলে কি হ'ব না, মুখস্থ হৈ থাকিব, ঠিক আছে? বাৰু, এতিয়া মই কৈ যাম, মোৰ লগে লগে গান গাই যাবা, ঠিক আছে? অ' ৱেৰ ডু ইউ কাম ফ্ৰম, ইউ লিটিল ড্ৰপছ অফ ৰেইন, পিটাৰ পাটাৰ পিটাৰ পাটাৰ ডাউন দা উইণ্ড' পেন, দে ৱণ্ট লেট মি ৱাক, আকৌ এবাৰ, দে ৱণ্ট লেট মি ৱাক, এণ্ড দে ৱণ্ট লেট মি প্লে, এণ্ড দে
won't let me go out of doors at all today. ऐसे अरे बार last. Oh, where do you come from, you little drops of rain? Peter patter, down the window pane. They won't let me walk, and they won't let me play, and they won't let me go out of doors at all today. পয়েমটো পঢ়িছা, কবিতা পঢ়িছা, এতিয়া তোমালোকে ভিডিওটো বারে বারে চাব লাগিব, মুখস্থ কৰি পেলাই মোক ধুনীয়াকে ভিডিও বনাই পেলাই দিব লাগিব, ঠিক আছে? হবনে? মই আশা কৰো যে তোমালোকে মোক ভিডিও সোনকালে বনাই দিবা, ঠিক আছে? অকে, বাই বাই।